নমস্কাৰ বকুন্ধৰাৰ ডাবিংখ গৰাকী অতিথি হৰিপ্ৰসাদ তালুকদাৰে ছবি আঁকে আৰু যোগাসনৰো প্ৰশিক্ষণ দিয়ে। যোগাসনৰ মাধ্যমেৰে অসমৰ বহু লোকৰ চিকিৎসাও কৰিছে তেখেতে। এফালে চিত্ৰশিল্পী আৰু আনফালে যোগবিদ ৰূপেও এটি পৰিচয় দাঙি ধৰিব পাৰিছে এইগৰাকী শিল্পীয়ে। অসম চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ত সুকুমাৰ কলাৰ স্নাতক উপাধি লাভ কৰা এইগৰাকী শিল্পীয়ে কাৰাগাৰৰ যোগাসন প্ৰশিক্ষক ৰূপে কাৰ্যনিৰ্বাহ কৰি আছে। যোগাসনৰ লগে লগে শিল্পকলাৰ সাধনা অটুট ৰখা এইগৰাকী শিল্পীয়ে মনৰ কথাখিনি কয় এইদৰে। আজি গোটেই বিশ্বব্যাপী কৰোণা মহামাৰীয়ে যি ত্ৰাসৰ সৃষ্টি কৰিছে, পৃথিৱীৰ ইতিহাসত আমি যদি চাওঁ এই ধৰণৰ মহামাৰী সময়ে সময়ে, হয়তো সেয়া 50 বছৰত হ'ব পাৰে, হয়তো সেয়া 100 বছৰত হ'ব পাৰে, বিভিন্ন সময়ত এনেধৰণৰ এটা ডাঙৰ ধুমুহা মহামাৰী আমাৰ মাজলৈ আহি আছে। আমি সেয়া ইতিহাসৰ পাতৰ পৰা আমি দেখিছোঁ। এতিয়া আমাৰ মাজলৈ যি কভিড-19 আহিছে, ইয়াৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি আটাইয়ে সজাগ হ'ব লাগিব। এই কথাটোৱে আমাক জীৱন ধাৰণৰ ক্ষেত্ৰত কিন্তু আমাক সহায়ো কৰিছে। আমি পৰিষ্কাৰ পৰিচ্ছন্নতা অনুশীলন কৰিব লাগে, পৰিষ্কাৰ পৰিচ্ছন্নতাৰ মাজত আমি থাকিব লাগে। যেনেকৈ খুব সহজ কথা যে হাত ধোৱাৰ কথাটো কৈছে, এই কথাবিলাক আমাৰ সমাজত এতিয়াৰ পৰা যদি থাকি যায়, এই অন্যান্য বেমাৰ আজাৰ হোৱাত আমাক সহায় নোহোৱাৰ কাৰণে আমাক সহায় কৰিব। খুব সঘনাই ছবি অঁকাটো নহয়, কেতিয়াবা নহৈছিল, কিন্তু আমি এতিয়া এই লকডাউন পিৰিয়ডত ঘৰৰ ভিতৰত সোমাই থাকি আমি নিজৰ শিল্পৰ চৰ্চাক আকৌ নতুনকৈ সাধনাৰ মাজলৈ ৰূপান্তৰিত কৰিবলৈ এটা সুযোগ পাইছোঁ। আৰু আজি পৃথিৱীখনত যি হৈছে, মানুহৰ দুখ যন্ত্ৰণা কাতৰ চিঞৰ এইবিলাকক আমি উপলব্ধি কৰাৰ, শিল্প মানসিকতাৰে উপলব্ধি কৰাৰ এক সময় আমাৰ হাতলৈ আহিল। যিসকল সৃষ্টিশীল মানুহ, মই ভাবোঁ তেখেতসকলৰ কাৰণে এইটো এটা সোণালী সুযোগ। আৰু সকলোৱে ইতিমধ্যে আমি দেখি আহিছোঁ যে বহুত শিল্পীয়ে নতুন নতুন সৃষ্টি কৰিছে এই সময়ছোৱাত। মই ছবি অঁকাৰ লগে লগে যোগ অভ্যাসৰ সৈতে জড়িত আৰু খেলাৰ সৈতে মই জড়িত। অৰ্থাৎ মই দবা খেল, ৰুবিক কিউব এইবিলাক খেলৰ সৈতে মই জড়িত হৈ আছোঁ আৰু খেলবোৰ অৰ্গেনাইজ কৰি আহি আছোঁ আজি বিগত বহু বছৰ ধৰি। বিশেষকৈ মই যোগাসনৰ সৈতে জড়িত হোৱা এজন ব্যক্তি হিচাপে মই যদি কওঁ যে আজিৰ দিনত আমি খুব প্ৰতিজন মানুহে ভয় খাইছে আৰু ভয়টো আমাৰ কাৰণে এক বিপদজনক অৱস্থা মই বুলি ভাবোঁ। কাৰণ এই ভয়ে আমাক বহুত কিবাকিবি কৰিব পাৰে, আমাৰ স্বাভাৱিক জীৱন যাত্ৰাত বিধি পথালি দিব পাৰে, স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হ'ব পাৰে, ই আমাৰ শাৰীৰিক আৰু মানসিকভাৱে আমাক বাধাগ্ৰস্ত কৰিব পাৰে। গতিকে এই সময়ছোৱাত মই নিজে যোগ চৰ্চাৰ সৈতে যিহেতু জড়িত হৈ আছোঁ, মই ভাবোঁ প্ৰত্যেকেই এই সময়ছোৱাত যোগৰ অনুশীলন কৰাটো অত্যন্ত দৰকাৰী বুলি মই আপোনালোকক কৈছোঁ আৰু অনুৰোধ জনাইছোঁ যে আপোনালোকেও যিসকলেও ছবি আঁকি আছে বা ছবি অঁকা নাই বা যিসকলে ছবিত বাদে অন্য শিল্পকলাৰ সৈতে জড়িত হৈছে বা জড়িত হৈ থকা নাই, আটাই কিন্তু যোগৰ অনুশীলনটো কৰা দৰকাৰ বুলি মই ভাবোঁ।
চিত্রশিল্পী হরিপ্রসাদ তালুকদারৰ সৃষ্টিকৰ্মই মানুহৰ মন জয় কৰক তাৰেই কামনা কৰিলোঁ।